Hai, halo, namaskar. Apalagi suatu menjadi nomor nanti nanti video loe. Aja punor eta video loe apalagi halo buka ada berapa dhansi mau kami ke jatuh kiri. Jadi itu apalagi si kenata thana aro dhansi eco resort yang mau dekam. Berarti apalagi saya lagi mau video deh. Bolok awal koro. Aja bolok sama apalagi kok dekam. Aree kya hoga aree. Ayo intro dong. Lihat aku. Lalu, apa lagi? Manuhe puja kori kore সে ভিতৰৰ দৃশ্য হে চাও সুন্দৰ এটা পৰিবেশৰ মাজত আছে সাফ চিকুণ কি ধুনিয়াকে ৰাখিছে পছাই ইয়াত যেন আহি পেলাই প্ৰাৰ্থনা কৰিব সাকি গছি জ্বলাই ভগৱানক যেন সচাই লগ পাম এনেকুৱা অনুভৱ হয় মানে আপোনালোকে গৈ চাব পাৰে নিশ্চয় কৰে গতিকে চালে গম পাব খুব ভাল লাগে ইয়াত আহি নিশ্চয় চাব আপোনালোকে সেয়া চাওক অলপ পাছতে ভক্তৰ ভিৰ হ'ব খুব চাফ চিকুণকে ৰাখি থৈছে কমিটিখনক বহুত বহুত ধন্যবাদ জনাব লাগিব যিহেতু ইমানখিনি কৰিব পাৰিছে তেখেতসকলে খুব ভাল লাগিল আহি সেয়া চাওক আৰু আপোনালোকক পুখুৰীটো দেখুৱাম
গতিকে আপোনালোকে সাবলৈ আহিব নিজৰ মনকামনা পূৰণ হ'ব পাৰে এটো প্ৰাৰ্থনা ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিবা এনেকুৱা ঠাইত আহি প্ৰাৰ্থনা কৰি গতিকে আপোনালোকে আহি পেলাই নিজৰ ইচ্ছা পূৰণ কৰিবলৈ চাকি গছি জ্বলাই পেলাই নিজৰ মনোকামনাৰ কাৰণে কিবা কৰিব পাৰে খুব ধুনীয়াকৈ বনাইছে গেটকেইটা গেট সুন্দৰকৈ বনাই থৈছে সেয়া এইফালে ৰখি আছে ৰেকৰ্ডিং চলিলে চলি দিওঁ নে কাম কেইটা চলি থ'লো মই কণ্টিনিউ হ'ব এতিয়া ব্লক যাওঁ পুনৰ আমি এতিয়া ডাইৰেক্ট ধনশিৰি নদীত যাম চাই থাকিব ভিডিঅ'টো আপোনালোকে লেফ্ট চাইডে সোমালে এক নং গৈফা সোমাব পাৰি এনেকে এক নং গৈফা হয় দুই নং গৈফাও যাব পাৰে যদি ভিডিঅ'টো ভাল পাইছে লাইক কৰিব কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্রাইব নিশ্চয় কেতিয়া আহি পেলাই বোকাফালৈ যদি গহপুৰৰ পৰা বা এনেকৈ লখিমপুৰ বিশেষকৈ গহপুৰৰ পৰা ভাল গহপুৰৰ পৰা যদি চমুকৈ আহিব বিচাৰে গভীৰি ঘাটেৰে আহিব পাৰে আৰু তাৰ লগতে আপোনালোকে নিজে গৈ দেখিব পাৰে যে যাতে তাত ফেৰীৰ পৰা কাজিৰঙা দৃশ্যসমূহ উপভোগ কৰিব পাৰিব সেয়া ফাইনেলি আমি ধনশিৰি মোৰ ভি এন ডি পালোঁ সেয়া এইফালে চিচুবাৰী হয় ইয়াত আমাৰ তৰুলতা মিচিঙৰ জনপ্ৰিয় শিল্পী তৰুলতা বাই সৰু ভনী শিল্পী শ্বুটিং কৰা হৈছিলে গানটো এইটো চৰকাৰী চল বা এনেকুৱা ক'ব পাৰি আৰু এৰিয়া হয় গতিকে খুব সুন্দৰ লাগে তাত গৈ চিচুবাৰী গৈ এতিয়া আমি গাড়ী গৈ আছোঁ ধনশিৰিমুখৰ বাসুদেৱ থান টকা খৰচ কৰি এনেকৈ বনাই থৈছে ইয়াত দক্ষিণাঞ্চল বুলি ক'লে একচুৱেলি বহুত মানে মানি ল'ব লাগিব ইয়াত বহুত বহুত টকা খৰচ কৰি পেলাই যিকোনো কাম উন্নত উন্নত কামবিলাক কাম কৰি ৰাইজৰ কাৰণে উপকৃত হয় গতিকে সেয়া চাওক পাকোপানী কিমান ডাঙৰকৈ বনাই ধৰিছে এয়া হৈছে ধনশিৰিমুখ নদীৰ কাষৰ দৃশ্য সেয়া এইফালে এনেকৈ খেতি কৰিছে সেয়া সেয়া এইফালে এইফালে চাকৰি হয় ঘৰতে যায়
ইফালে মাজত চাপৰি বুলি কয় আমি ঘৰতে যেহেতু মই বুখাৰতে আছিল আগত এনে মোৰ সেকেন্ড হোম টাউনো হয় কিন্তু আমি ঘৰতে তাত সাপৰিত গৈছিলোঁ গাখীৰ আনিবলৈ এনেকৈ পাচলি চাচলি আনিবলৈ আমি ঘৰতে গৈছিলোঁ সেয়া খুব ধুনীয়া লাগিছে লোকেশ্যনটো এনেকুৱা মানে বনাই থোৱাৰ কাৰণে সেইটো ইয়াত চব জিঅ' বেগ ইয়াৰ পৰা 3 কিলোমিটাৰমান হ'ব নেকি ন 3 কিলোমিটাৰমান দূৰত একদম জিঅ' বেগ পেলাই থৈছে এইটো কাজিৰঙা প্ৰটেকশ্যনৰ কাৰণে সেই যিটো গছজোপা গছখিনি দেখিছে সেইটো হৈছে কাজিৰঙা যিহেতু ইয়াৰ পৰা মানে গৰা এনেকুৱা ওলাই আহে এইটো ধনচি হয় এনেকুৱা হয় ইফালে এনেকৈ কাজিৰঙা টাচ কৰি পেলাই ব্ৰহ্মপুত্ৰ আৰু হেৰিত মিলন হৈছে এইটো নুমলীগড়ৰ যিটো ধনচি নদী হয় ধনচি এইটো একচুৱেলি বোকাখাত সমষ্টিৰ এটা ৱাটাৰলি ৰেঞ্জৰ অন্তৰ্ভুক্ত পূব কাজিৰঙা হয় উত্তৰ পূব কাজিৰঙা হয় দাদা ফেৰি যায় নেকি এতিয়া নাযায় বন্ধ হৈ আছে কেতিয়া পৰা যাব পানী শুকাই আছে ন সেইকাৰণে ঠিক আছে বাৰু এতিয়া পানী শুকাই আছে বোলে সেইকাৰণে ফেৰি নাযায় বোলে পানীটো অলপ বাঢ়িলেই পুনৰ আকৌ ফেৰি সেৱা আৰম্ভ হ'ব গোহাটৰ পৰা গমিলে চব আমাৰ এছিয়ান ডেভেলপমেণ্টৰ পইচা কোটি কোটি টকা খৰচ কৰি পেলাই এনেকৈ বনাইছে আৰু এটা ভালকৈ বনাব যিটো ইফালে গোটেই মানে পকীকৰণ কৰা হ'ব সেইকাৰণে এইফালে যাব নোৱাৰি গতিকে তল চাইডে যাব লাগিব সেইফালে ঘৰৰ যিটো পিছফালে আপোনালোকে জংঘল দেখিছে সেয়া হৈছে ভাৰতৰ বুলি ক'ব লাগিব ভাৰতৰ বিশ্ববিখ্যাত কাজিৰঙা হয় কাজিৰঙা বামুণ গাঁও হয় ওচৰত এনেকে সেয়া আমি ফাইনেলি পাই গ'লো ধনশিৰি ইক' কেম্প ইয়াত বিভিন্ন খাদ্য সামগ্ৰীৰ ফেচিলিটিও আছে ইয়াত কি কি জন্তুৰ পৰা প্ৰটেকশ্যন হ'বৰ পৰা এনেকুৱা দিয়া আছে এইফালে এনেকৈ চাপৰি হয় চ'লাৰ পাৱাৰ হয় ন বাহ চ'লাৰ ইমান পাৱাৰ থাকেনে সৌৰ ঊৰ্জা ৱাৰ্ড সাৱধান চৰাই পাৱাৰ সেয়া পৰ্যটকৰ ভিৰ দেখা যায় কিন্তু আজি কম চাগে নিশ্চয় সেইফালে সেয়া এনেকৈ ফাইনেলি আমি ওপৰত পাই গ'লোঁ সেয়া আপোনালোকক ভিউ দেখুৱাই আছোঁ কেনেকৈ চাব পাৰি খুব বঢ়িয়াকৈ বনাইছে সেয়া চাপৰি হয় ইয়াত গৰু ম'হ চৰি আছে আৰু এইফালে
এইজনি আমাক ইমান দম দিছে নহয়, পুরা দম দিছে। বেলেগ এটি দেখা নাই ইয়াৰ ৰিজৰ্টৰ ভিতৰৰ দৃশ্য। ওকে গাইজ, ভিডিওটি চার বহুত বহুত ধন্যবাদ।